The special girl of the story, The Sound of Music is The Sound of Music পার্টের বিশেষ ছোৱালীজনীৰ নাম কি আছিল? A. এভলিন গ্লেনি, B. জিমি জাৰ্মান, C. এভলিন জোনছ, ৰিচাৰ্ড চাৰ্চিল। 2 নম্বৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A, এভলিন গ্লেনি। Question 2. Evelyn was dash years old when she went to London. এভলিনৰ বয়স কিমান আছিল যেতিয়া তাই লণ্ডনলৈ গৈছিল? অপশ্যন A 20 years, B 15 years, C 17 years, D 13 years. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন C 17 years. Question 3. Evelyn realized about the approaching train by feeling it. এভলিনে ট্ৰেইনখন ওচৰ চাপি অহাত কেনেকৈ অনুভৱ কৰিব পাৰিছিল? সাউণ্ড, শব্দ শুনি, ভাইব্ৰেশ্যন, কম্পন, ষ্ট্ৰাকচাৰ, আকাৰ দেখি, ক্ৰাউড, ভিৰ দেখি। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন B ভাইব্ৰেশ্যন। Question 4. Evelyn was going to. এভলিনে ক'ত গৈ আছিল? অপশ্যন A ফ্ৰান্সত গৈছিল, B ইউকেত গৈছিল নেকি, C আমেৰিকাত গৈছিল নেকি, D লণ্ডনত গৈছিল নেকি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন D লণ্ডন। এভলিনে লণ্ডনত গৈছিল মিউজিক। Question 5. এভলিন লিভড ইন. এভলিনৰ ঘৰ ক'ত আছিল বা এভলিন ক'ত বাস কৰিছিল? A স্কটলেণ্ড, B মস্কো, C ফিনলেণ্ড, D থাইলেণ্ড। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A স্কটলেণ্ড। Question 6. এভলিন was going to the academy of. এভলিন কিহৰ শিক্ষানুষ্ঠানত গৈছিল? অপশ্যন A মিউজিক, B ডান্স, C আৰ্ট, D স্পৰ্টছ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন A মিউজিক। Question 7. At the age of dash, Evelyn's mother noticed the reality that she had a hearing problem. এভলিনৰ কিমান বছৰ বয়সত তাইৰ মাকে তাইৰ কাণেৰে নুশুনা প্ৰব্লেমটো গম পাইছিল? ইয়াৰ শুদ্ধ উত্তৰ হৈছে 8 অপশ্যন A। Question 8. Isabel Glennie was Evelyn's. Isabel Glennie এভলিনৰ কোন আছিল? অপশ্যন A sister, B mother, C teacher, D father। এর শুদ্ধ উত্তর হচ্ছে অপশন B mother। Question 9. Who had requested Evelyn's parent to take her to the doctor? এভলিনৰ অভিভাৱকক কোনে তাইক ডক্টৰৰ ওচৰত নিবলৈ অনুৰোধ জনাইছিল? A ইংলিছ টিচাৰ, B টিউশ্যন টিচাৰ, C পিয়ানো টিচাৰ, D হেডমাষ্টাৰ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D হেডমাষ্টাৰ। Question 10. Evelyn's world turned into black when she was suggested to be sent to dash school. এভলিনৰ পৃথিৱীখন এন্ধাৰলৈ পৰিণত হৈছিল যেতিয়া তাই কিহৰ বিদ্যালয়ত পঠিয়াবলৈ পৰামৰ্শ দিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A দেৱ, অৰ্থাৎ কলা বিদ্যালয়লৈ পঠিয়াবলৈ। Question 11. Evelyn had a great interest in. এভলিনৰ বৰ ইচ্ছা আছিল কি? অপশ্যন A মিউজিক, B আৰ্ট, C ডান্স, D ষ্টাডি। ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন A মিউজিক। এভলিনৰ মিউজিক শিকাৰ বৰ ইচ্ছা আছিল। Question 12. পাৰকাশ্যনিষ্ট হৈছে পাৰকাশ্যনিষ্ট এজন ব্যক্তি যিয়ে প্লেজ ডিফাৰেণ্ট ইনষ্ট্ৰুমেণ্টছ, বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ বজায়, প্লেজ ডিফাৰেণ্ট ৰ'লছ ইন ড্ৰামা, বিভিন্ন ধৰণৰ দল বজায়, ড্ৰজ ডিফাৰেণ্ট থিংছ, বিভিন্ন ছবি অঁকায়, লাভছ এভৰি ওৱান, চবকে ভাল পায়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন A। Question 13. Dash had found the speciality into Evelyn. এভলিনৰ মাজত বিশেষ গুণ কোনে দেখা পাইছিল? এমিন ছ ক্লাৰ্ক, ৰন ফৰবেছ, বোৱাৰ থমছন, জন ফৰবেছ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন B ৰন ফৰবেছ। Question number 14. Ron Forbes was tuning two large dash into different notes. Ron Forbes কি দুটা ডাঙৰ বস্তুৰ তাল ঠিক কৰি আছে? অপশ্যন A তবলা, B পিয়ানো, C সান্তৰ, D ড্ৰামছ। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন D ড্ৰামছ। Question 15. Evelyn started feeling the drum through her. এভলিনে কিহেৰে ড্ৰামবোৰ অনুভৱ কৰিব আৰম্ভ কৰিছিল? A ইয়াৰ শুনি পেলাই, B ৱেষ্ট কঁকালেৰে, C হেণ্ড হাতেৰে, D ইয়াৰ কাণেৰে। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন B ৱেষ্ট কঁকালেৰে। Question 16. At the age of 16, she made a tour to dash with youth orchestra.
যেতিয়া তাই 16 বছৰ বয়স আছিল তাই যুৱ অৰ্কেষ্ট্ৰাৰ দ্বাৰা ক'ত ফুৰিবলৈ গৈছিল? এ UK, বি অষ্ট্ৰেলিয়া, চি USA, ডি আফ্ৰিকা। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ UK। Question 17. According to Evelyn, two important things for success are aim and dash. এভলিনের মতে দুটা বস্তু সফল হওয়ার হল এটা লক্ষ্য আর এটা ড্যাশ। এটা এ হার্ড ওয়ার্ক, বি অ্যাম্বিশন, সি মানি, ডি নলেজ। ইয়ার শুদ্ধ উত্তর হয়েছে অপশন এ হার্ড ওয়ার্ক, কঠোর পরিশ্রম। Question 18. She got the mastery of playing dash musical instruments together. তাই একেলগে কিমানবোৰ বাদ্যযন্ত্ৰ বজাবলৈ পাকৈত হৈছিল? অপশ্যন এ 100, বি 20, চি 1000, ডি 10। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি 1000 বস্তু একেলগে বজাব পৰা পাকৈত হৈছিল। Question 19. The writer took an interview of Evelyn for days hours. লেখকে এভলিনক কিমান সময় সাক্ষাৎকাৰ লৈছিল? অপশ্যন এ 1 hour, বি 3 hour, সি 2 hour, ডি 4 hour। ইয়াৰ ৰাইট এনচাৰ হৈছে অপশ্যন সি 2 ঘণ্টা। Question 20. Man with dash was trouble for Evelyn. এভলিনৰ বাবে কোন ধৰণৰ মানুহ অসুবিধা কৰিছিল? অপশ্যন এ short beard, বি long hair, চি long height, ডি bushy beard। ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি bushy beard, জোপোহা দাড়িযুক্ত মানুহজন। Question 21. Evelyn had learned 2 new languages after becoming deaf. They were Japanese and other dash. এভলিনে সম্পূৰ্ণকৈ কাণেৰে নুশুনাৰ পিছত দুটা নতুন ভাষা শিকিছিল। সেই দুটা হ'ল স্পেনিছ, ইংলিছ, ফ্ৰেঞ্চ, স্কটিছ। ইয়াৰ শুদ্ধ উত্তৰ হ'ল অপশ্যন চি ফ্ৰেঞ্চ। Question number 22. Whenever Evelyn performed, she performed in. যেতিয়া এভলিনে প্ৰদৰ্শন কৰিছিল তাই প্ৰদৰ্শন কৰিছিল অপশ্যন এ ষ্টিল প্লেটফৰ্ম, ষ্টিলৰ মঞ্চত, বি আইৰণ প্লেটফৰ্ম, লোৱাৰ মঞ্চত, মাড প্লেটফৰ্ম, বোকাৰ মঞ্চত, ও ডি উডেন প্লেটফৰ্ম, কাঠৰ মঞ্চত। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে কাঠৰ মঞ্চ। Question 23. While performing, she always removed her dash to feel the vibrations of the sound. প্ৰদৰ্শন কৰোঁতে তাই সদায় শব্দৰ কম্পন অনুভৱ কৰিবলৈ তাই কি খুলি ৰাখিছিল? এ শ্বুজ, বি কোট, চি এয়াৰ প্লাগ, ডি হেডফোন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ শ্বুজ, তাই জোতা খুলি ৰাখিছিল। Question 24. Evelyn got the Royal Philharmonic Society's prestigious Soloist of the Year award in which year? এভলিনে ৰাজকীয় ফিলাৰমনিক সমাজৰ বছৰটোৰ সন্মানীয় একক শিল্পী বঁটা কেতিয়া লাভ কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1991 চনত। Question 25. এভলিন এজনী আছিল এ অপশ্যন স্কটিছ, বি আমেৰিকান, চি ব্ৰিটিছ, ডি ৰাছিয়ান। ইয়াৰ শুদ্ধ উত্তৰটো আছিল এভলিন এজনী অপশ্যন এ স্কটিছ ছোৱালী আছিল।